নমস্কার, মলিলা দেৱী অন্য এটা ভিডিওলৈ আহিছোঁ। কেইযোৰমান কাপোৰ ওলাইছে, গতিকে কাপোৰ কেইযোৰ দেখাই দিওঁ। এইযোৰ চাওক, কোম্পানী কেঁচাপাত, আৰু এইটো ৰেডি টু ৱেৰ আছে, গতিকে 4800 এই কাপোৰযোৰ ল'ব পাৰিব। এইখন মেখেলা, যদি এই কাপোৰযোৰ লাগে তেতিয়াহ'লে 3613 লছ পইচা, যদি কাপোৰযোৰ লাগে 3613 909 হোৱাটছআপ কৰিব। কাপোৰযোৰ পূজাৰ কাৰণে ধুনীয়া কাপোৰ, উজ্জ্বল কাপোৰ হয়, পূজাত পিন্ধিবলৈ বহুত ভাল হ'ব। মানে কি হয়, কিছুমান কাপোৰ মানে দেখিলেই ভাল লাগে, পিন্ধি পিন্ধি লাগি যায়। আৰু মই এই ধৰণৰ ৰংবিলাক, এই যে উজ্জ্বল উজ্জ্বল ৰং, এই ৰংবিলাক মোৰ বহুত ভাল লাগে। উজ্জ্বল হৈ যায় এই কাপোৰ, মানে ইমান উজ্জ্বল কাপোৰ পিন্ধিলে মনবোৰো উজ্জ্বল হৈ যায় আৰু মুখৰ ৰংটোও ধুনীয়া হয়। আৰু যিসকলে লাইট কালাৰ ভাল পায়, এইযোৰ চাওক, এইযোৰ লাইট কালাৰত ধুনীয়া কাপোৰ। যিসকলে লাইট কালাৰ ভাল পায়, আমাৰ পত্নী কেঁচাপাত 4500, এইযোৰ 4500 আপুনি ল'ব পাৰিব। এইখন চাদৰ দেখালোঁ, তাৰপিছত আপোনাৰ এইখন মেখেলা, এইখন মেখেলা, মেখেলাখনো খুব সুন্দৰ। চাওক, এইখন মেখেলা চিম্পুল গৰ্জিয়াচ কাপোৰ এযোৰ, আৰু বহুতে মানে এই ধৰণৰ কাপোৰ বহুতে ভাল পায়, আৰু সেইকাৰণে লাইট কালাৰত মানে বনাইছোঁ। আৰু বহুতে লাইট কালাৰ ভাল পায়, মানে দোকানত থাকি থাকি মানে গম পোৱা হৈ গ'লোঁ, চাইডবাৰী ব্লাউজ পিছ, যে কিছুমানে একদম লাইট কালাৰবিলাক ভাল পায়, কিছুমানে মোৰ দৰে উজ্জ্বল ৰং ভাল পায়। গতিকে সকলোৰে ভাল লগা ধৰণৰ বৈছোঁ এইযোৰ চব। এইযোৰো খুব ধুনীয়া কলচি ডিজাইনৰ কাপোৰ, এযোৰ 4500 টকা। এইযোৰ যদি লাগে ল'ব পাৰিব। আৰু এইখন মেখেলা, মেখেলাখন এইখন, এইখন মেখেলা চাইড পাৰি ব্লাউজ পিচ, ব্লাউজ পিচত এই তিনিটা থাকিব আৰু চাইড পাৰিটো এনেকুৱা হ'ব। এইযোৰ হ'ল এযোৰ, তাৰপিছত লাইট পিংকত এইযোৰ, লাইট পিংকটো বহুতে ভাল পায়, ধুনীয়া কাপোৰ এযোৰ। গতিকে এইযোৰ লাগিলেও পাব। তাৰপিছত আৰু লাইট কালাৰত এযোৰ কাপোৰ মই দেখাওঁ আপোনাক, এইযোৰো বহুত ধুনীয়া কাপোৰ, পাতল বেঙুনীয়া ৰঙৰ ধুনীয়া কাপোৰ। মেখেলাখন লাইট কালাৰ যিবিলাকে ভাল পায় আৰু, চবেই মানে ডিপ কালাৰ ভাল নাপায়, বহুতে ডিপ কালাৰ ভাল পায়, বহুতে লাইট কালাৰ ভাল পায়, কিন্তু এই কাপোৰযোৰ চিলাই পিন্ধাৰ পিছত বহুত ধুনীয়া লাগে। তাৰপিছত আৰু কি দেখাম, মানে ডিপ কালাৰত এইযোৰো আছে যদি লাগে, এই কাপোৰযোৰো মোৰ কিন্তু ভাল লাগে আৰু, যদি লাগে ক'ব। আৰু অহাকালি কলাত দেখাম, অকল কলা কাপোৰ, ঢেৰ কলা কাপোৰ আনিছোঁ, অহা কাইলৈ কলা কাপোৰ, ঠিক আছে।